নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে অনু একাডেমীলৈ স্বাগতম জনাইছোঁ। আমি আলোচনা কৰি আছিলোঁ বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত পূৰ্বতে অহা লগতে অহাৰ খুবেই সম্ভাৱনা থকা ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ কিছুমান গুৰুত্বপূৰ্ণ বিষয়। এইটো হৈছে ইয়াৰ পাৰ্ট 11। আপোনালোকে যদি ইয়াৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই এবাৰ চাই ল'ব, যথেষ্ট উপকৃত হ'ব। গতিকে পলম নকৰি বলক মূল বিষয়ৰ মাজলৈ আগবাঢ়োঁ। আজিৰ ভিডিঅ'টোৰ প্ৰথমটি প্ৰশ্ন, এট দ্য টাইম অফ ইনেক্টমেণ্ট অফ দ্য কনষ্টিটিউশ্যন হুইচ ওৱান অফ দ্য ফলোয়িং আইডিয়েলছ ৱাজ নট ইনক্লুডেড ইন দ্য প্ৰিএম্বল। অৰ্থাৎ সংবিধান প্ৰণয়নৰ সময়ত তলৰ কোনটো আদৰ্শ প্ৰস্তাৱনাত অন্তৰ্ভুক্ত হোৱা নাছিল। আমি জানো ভাৰতীয় সংবিধানৰ এখন প্ৰস্তাৱনা আছে আৰু সেই প্ৰস্তাৱনাত তলত উল্লেখ কৰা কোনটো শব্দ প্ৰথমতে অন্তৰ্ভুক্ত নাছিলে। অপশ্যন এ লিবাৰ্টি, অপশ্যন বি ইকুৱেলিটি, অপশ্যন চি ছ'চিয়েলিষ্ট, অপশ্যন ডি জাষ্টিছ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি। ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত প্ৰথমতে ছ'চিয়েলিষ্ট শব্দটো অন্তৰ্ভুক্ত নাছিলে। যেতিয়া ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাখন সংশোধন কৰা হৈছিলে 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্টত, ভাৰতীয় সংবিধানৰ সংশোধনত ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত তিনিটা শব্দ এড কৰা হৈছিলে, অন্তৰ্ভুক্ত কৰা হৈছে। সেইকেইটা হৈছে ছ'চিয়েলিষ্ট, সেকুলাৰ আৰু ইণ্টিগ্ৰিটি। এই তিনিটা শব্দ ছ'চিয়েলিষ্ট, সেকুলাৰ, ইণ্টিগ্ৰিটি, এই তিনিটা শব্দ ভাৰতীয় সংবিধানৰ 42তম সংশোধনীৰ জৰিয়তে প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰা হয় 1976 চনত। গতিকে আমি গম পালোঁ যে এই ছ'চিয়েলিষ্ট শব্দটো ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত প্ৰথমতে নাছিলে। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Which amendment of the Indian Constitution inserted the two words socialist and secular in the preamble? ভাৰতীয় সংবিধানৰ কোনটো সংশোধনে প্ৰস্তাৱনাত সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা সন্নিৱিষ্ট কৰিছিল? আমি ইয়াৰ আগৰ প্ৰশ্নতে গম পালোৱে যে তিনিটা শব্দ ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাখনত প্ৰথমতে নাছিলে, পিছত সংশোধনৰ জৰিয়তে অন্তৰ্ভুক্ত কৰা হয়। আৰু সেই শব্দকেইটা হৈছে ছ'চিয়েলিষ্ট, সেকুলাৰ আৰু ইণ্টিগ্ৰিটি। ইয়াত সুধিছে কোনটো সংশোধনৰ দ্বাৰা অন্তৰ্ভুক্ত কৰা হৈছিলে। অপশ্যন এ 28, অপশ্যন বি 40, অপশ্যন চি 42, অপশ্যন ডি 52। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 42nd 42তম সংবিধান সংশোধনীৰ দ্বাৰা 1976 চনত এই তিনিটা শব্দ ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাখনত অন্তৰ্ভুক্ত কৰা হয়। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। The concept of judicial review in our constitution has been taken from the constitution of. আমাৰ সংবিধানত ন্যায়িক পৰ্যালোচনাৰ ধাৰণাটো ক'ৰ সংবিধানৰ পৰা লোৱা হৈছে? আমি জানো ভাৰতীয় সংবিধানখন প্ৰণয়ন কৰাৰ সময়ত ভাৰতীয় সংবিধানৰ প্ৰণেতাসকলে বিভিন্ন দেশৰ সংবিধানসমূহ অধ্যয়ন কৰিছিলে আৰু তাৰ পৰা ভাৰতৰ বাবে বিবেচনাৰ যোগ্য প্ৰযোজ্য হোৱা ভাল দিশসমূহৰ ধাৰণাসমূহ ধাৰ লৈছিলে। ঠিক সেইদৰে জুডিচিয়েল ৰিভিউ এই ধাৰণাটো কোনখন সংবিধানৰ পৰা ধাৰ লৈছিল সুধিছে। অপশ্যন এ ইংলেণ্ড, অপশ্যন বি USA, অপশ্যন চি কানাডা, অপশ্যন ডি অষ্ট্ৰেলিয়া। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি USA। US কনষ্টিটিউশ্যনৰ পৰা জুডিচিয়েল ৰিভিউ ধাৰণাটো লোৱা হৈছিলে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Which among the following is the final authority to interpret the Constitution of India? অৰ্থাৎ তলৰ উল্লেখ কৰা সকলৰ ভিতৰত ভাৰতৰ সংবিধানৰ ব্যাখ্যাৰ চূড়ান্ত কৰ্তৃত্ব কাৰ হাতত থাকে? অপশ্যন এ প্ৰেছিডেণ্ট, অপশ্যন বি সুপ্ৰিম কোৰ্ট, অপশ্যন চি কাউন্সিল অফ মিনিষ্টাৰ্ছ, অপশ্যন ডি পাৰ্লিয়ামেণ্ট। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি সুপ্ৰিম কোৰ্টৰ হাতত সংবিধান ব্যাখ্যাৰ চূড়ান্ত কৰ্তৃত্ব থাকে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। For how many times a person can become president of India? অৰ্থাৎ কিমান বাৰৰ বাবে এজন ব্যক্তি ভাৰতৰ ৰাষ্ট্ৰপতি হ'ব পাৰে? অপশ্যন এ once, অপশ্যন বি twice, অপশ্যন চি thrice, অপশ্যন ডি no limit। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি no limit। আমাৰ ভাৰতীয় সংবিধানত এজন ব্যক্তি প্ৰেছিডেণ্ট হ'বৰ বাবে, ৰাষ্ট্ৰপতি হ'বৰ বাবে কিছুমান যোগ্যতা তাত অন্তৰ্ভুক্ত কৰা হৈছে আৰ্টিকল 58ত। আৰ্টিকল 58ত উল্লেখ কৰা হৈছে যে এজন ব্যক্তি ভাৰতীয় হ'ব লাগিব, তেওঁৰ ন্যূনতম বয়স 35 বছৰ হ'ব লাগিব, 35 years, আৰু তেওঁ লোকসভাৰ এজন সদস্য হ'বলৈ তেওঁৰ যোগ্যতা থাকিব লাগিব। তাত কিন্তু এজন ব্যক্তি যে
এবাৰতকৈ বেছিকৈ ৰাষ্ট্ৰপতি হ'ব নোৱাৰে তাৰ ক্ষেত্ৰত কোনো বাধা তাত আৰোপ কৰা হোৱা নাই গতিকে কোনো বাধা নাই এজন ব্যক্তি কেইবাবাৰো প্ৰেছিডেণ্ট হ'ব পাৰে ৰাষ্ট্ৰপতি হ'ব পাৰে গতিকে শুদ্ধ উত্তৰটো হ'ব নো লিমিট কোনো বাধা নাই যে এবাৰে হ'ব পাৰিব দুবাৰে হ'ব পাৰিব সেই বিষয়ে স্পষ্টকৈ উল্লেখ নাই গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি নো লিমিট পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ The ideals of liberty, equality, and fraternity in the preamble are borrowed from the constitution of which country? অৰ্থাৎ প্ৰস্তাৱনাত উল্লেখ থকা স্বাধীনতা সমতা আৰু ভাতৃত্ববোধৰ আদৰ্শ কোনখন দেশৰ সংবিধানৰ পৰা ধাৰ লোৱা হৈছে অপশ্যন এ ফ্ৰেঞ্চ কনষ্টিটিউশ্যন অপশ্যন বি অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যন অপশ্যন চি ব্ৰিটিছ কনষ্টিটিউশ্যন অপশ্যন ডি USSR কনষ্টিটিউশ্যন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ফ্ৰেঞ্চ কনষ্টিটিউশ্যনৰ পৰা ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ থকা লিবাৰ্টি ইকুৱেলিটি আৰু ফ্ৰেটাৰ্নিটি এই ধাৰণাকেইটা ধাৰ লোৱা হৈছে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ In which state was Panchayati Raj first introduced? অৰ্থাৎ পঞ্চায়তী ৰাজ প্ৰথমে তলৰ কোনখন ৰাজ্যত প্ৰৱৰ্তন কৰা হৈছিল অপশ্যন এ অন্ধ্ৰ প্ৰদেশ অপশ্যন বি ৰাজস্থান অপশ্যন চি গুজৰাট অপশ্যন ডি হাৰিয়ানা আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ৰাজস্থানত পোনপ্ৰথমবাৰৰ বাবে পঞ্চায়তী ৰাজ প্ৰথাটো প্ৰৱৰ্তন কৰা হৈছিল 1959ত আৰু ৰাজস্থানৰ পিছতে অন্ধ্ৰ প্ৰদেশত প্ৰৱৰ্তন কৰা হৈছিল পঞ্চায়তী ৰাজ প্ৰথমে প্ৰৱৰ্তন কৰা হৈছিল ৰাজস্থানত গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ৰাজস্থান কেতিয়াবা যদি সোধে ৰাজস্থানৰ পিছত ক'ত প্ৰৱৰ্তন কৰা হৈছিল তেতিয়া হ'ব অন্ধ্ৰ প্ৰদেশ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ Who is considered the architect of the Indian Constitution? অৰ্থাৎ ভাৰতীয় সংবিধানৰ আৰ্কিটেক্ট বুলি কাক গণ্য কৰা হয় অপশ্যন এ মহাত্মা গান্ধী অপশ্যন বি BR আম্বেদকাৰ অপশ্যন চি জৱাহৰলাল নেহৰু অপশ্যন ডি BN ৰাও আৰ্কিটেক্ট বুলি ক'লে আমি কাক বুজোঁ যিজনে কোনোবা অট্টালিকাৰ দৰে কিহবাৰ নিৰ্মাণৰ পৰিকল্পনা প্ৰস্তুত কৰা বিশেষজ্ঞ তেনেকুৱা নহয় জানো এতিয়া ভাৰতীয় সংবিধানৰ ক্ষেত্ৰত আৰ্কিটেক্ট বুলি কাক গণ্য কৰা হৈ দিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি BR আম্বেদকাৰ অৰ্থাৎ ভীমৰাও আম্বেদকাৰক ভাৰতীয় সংবিধানৰ আৰ্কিটেক্ট বুলি গণ্য কৰা হয় আৰু তেওঁ আছিলে ড্ৰাফটিং কমিটিৰ চেয়াৰমেন খচৰা সমিতিৰ অধ্যক্ষ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ In Indian Constitution, fundamental rights were taken from the Constitution of অৰ্থাৎ ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰ ক'ৰ সংবিধানৰ পৰা ধাৰ লোৱা হৈছিল অপশ্যন এ USA অপশ্যন বি UK অপশ্যন চি USSR অপশ্যন ডি নান অফ দিছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ USAৰ সংবিধানৰ পৰা ভাৰতীয় সংবিধানৰ তৃতীয় অধ্যায়ত অন্তৰ্ভুক্ত মৌলিক অধিকাৰসমূহ ধাৰ লোৱা হৈছে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ শেষৰটি প্ৰশ্ন দ্য 3-tier পঞ্চায়ত ৰাজ ছিষ্টেম ইন ইণ্ডিয়া ৱাজ প্ৰপ'জড বাই দ্য অৰ্থাৎ কোনখন কমিটিয়ে ভাৰতত 3 স্তৰৰ পঞ্চায়ত ৰাজ ব্যৱস্থাৰ প্ৰস্তাৱ দিছিল অপশ্যন এ বলৱন্ত ৰায় মেহতা কমিটি অপশ্যন বি অশোক মেহতা কমিটি অপশ্যন চি ৰয়েল কমিশ্যন অপশ্যন ডি নান অফ দ্য এবভ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বলৱন্ত ৰায় মেহতা কমিটি এই বলৱন্ত ৰায় মেহতা কমিটি গঠন কৰা হৈছিলে 1975ত 1957ত ক্ষমা কৰিব 1957ত গঠন কৰা হৈছিলে আৰু এই বলৱন্ত ৰায় মেহতা কমিটিয়ে 3-tier পঞ্চায়ত ৰাজ ছিষ্টেমটো ব্যৱস্থাৰ প্ৰস্তাৱ দিছিলে 3-tier তিনিটা স্তৰ অৰ্থাৎ গাঁও পৰ্যায়ত গ্ৰাম পঞ্চায়ত তাৰপিছত ব্লক পৰ্যায়ত পঞ্চায়ত সমিতি আৰু ডিষ্ট্ৰিক্ট লেভেলত অৰ্থাৎ জিলা পৰ্যায়ত জিলা পৰিষদ 3-tier তিনিটা স্তৰৰ পঞ্চায়ত ৰাজ ব্যৱস্থাৰ প্ৰস্তাৱ দিছিলে গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বলৱন্ত ৰায় মেহতা কমিটি আৰু ইয়াতে আজিৰ আলোচনাটো ইমানতে সামৰিছোঁ আপোনালোকে কমেণ্ট কৰি জনাব যে এই আলোচনাৰ জৰিয়তে আপোনালোক উপকৃত হ'ব পাৰিছে নাই আৰু যদিহে ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ